আমি চর্চা করে আছো যে শেহতীয়াভাবে যুর তদন্ত হয়েছে সেই তদন্তব খালু বালু খোলাখুটির তাল হব নাকি, যে আসল এই তদন্তবার রু বরালি খাই যাব নাকি? সম্পদ বিভাগের এজন অভিযন্তা, সেই অভিযন্তাজনে কৈছিল যে তেওঁৰ গড়াখহনীয়াভাবে যে ফান্ড আহিছিল জল সম্পদৰ, তাৰে কিছু টকা মুখ্যমন্ত্ৰীৰ নামত ব্যয় কৰিবলগীয়া হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল বিজয়ী হোৱাৰ পিছত সমষ্টিলৈ বিভিন্ন সময়ত যায়, লগতে তেওঁৰ সাংগু পাংগু বিজেপি নেতৃত্ব যায়, তেওঁলোকক অতিথিশালাত ৰাখিব লাগে, নাৱৰে বা ফেৰীৰে আনিব লাগে, তাৰ যিটো ব্যয় ক'ৰ পৰা বহন কৰিব, গতিকে তেওঁ জল সম্পদ বিভাগৰ পৰা এইটো ব্যয় বহন কৰে বুলি কৈছিল। সেই কথা সংবাদ মাধ্যমত সম্প্ৰচাৰিত হোৱাৰ পিছতেই সেই ব্যক্তিজনক এতিয়া নিলম্বন কৰা হৈছে। কমল মেধি, এইটো কেনেধৰণৰ নিয়ম? সেই ব্যক্তিজনে সত্য কথা কৈছিল যে তেওঁ কোৱা নাছিল যে তেওঁ দুৰ্নীতি নিজে কৰিছিল বুলি, কি পৰিস্থিতিত ফাণ্ড ডাইভাৰ্ট হৈছিল সেই কথাটো ক'লে, কিন্তু লগে লগে তেওঁ সঁচা কথা কোৱাৰ বাবে নিলম্বন কৰা হ'ল। সেইদিনা বুদ্ধিনাম শ্যাম নামৰ যিগৰাকী কাৰ্যবাহী অভিযন্তা জল সম্পদ বিভাগৰ মাজুলীৰ, তেখেতে যেতিয়া টিভিত কথাটো কৈ আছে তেতিয়া মই ভাবি আছোঁ যে এই কথাটোতে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, যিহেতু তেখেতে মুখ্যমন্ত্ৰী আৰু মাজুলীৰে বিধায়ক, গতিকে তেখেতে এই গোটেই বক্তব্যটোক লৈ কি ভূমিকা লয় এইটোৰ ওপৰত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ মানসিকতাটো প্ৰতিফলিত হ'ব বুলি মই সেইদিনাই ভাবিছিলোঁ। কিন্তু পৰৱৰ্তী সময়ত দেখা পোৱা গ'ল যে, মই আজি খবৰ পালোঁ যে, সেই বুদ্ধিনাথ শ্যাম যিজনে সঁচা কথা কৈছিলে যে মাজুলীত জল সম্পদ বিভাগৰ টকা অন্য শিতানত খৰচ কৰিবলগীয়া হৈছে, অন্য কাৰণত খৰচ কৰিবলগীয়া হৈছে, এইকাৰণে যে মুখ্যমন্ত্ৰীগৰাকী মাজুলীৰ, আৰু যিটোৰ কাৰণে মাজুলীত বিভিন্ন ধৰণে তাত কেবিনেট বহে, তাত বিভিন্ন ধৰণে ভি আই পিবিলাক গৈ থাকে, আৰু খৰচ কৰিবলৈ টকা নাই, তেওঁলোকৰ ওপৰৰ পৰা ফোন আহে, ফোন আহিলে তেওঁলোকে খৰচ কৰিবলগীয়া হয়। এই কথাটোত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ভূমিকা কি হ'ব লাগিছিল? তেখেতৰ ভূমিকা হ'ব লাগিছিলে যে এই বিষয়াগৰাকীয়ে যি কথা কৈছে এই কথাৰ ভিত্তিত তদন্ত হ'ব লাগিছিলে যে জল সম্পদৰ টকা অন্যান্য কাৰণত কি কাৰণে ব্যৱহাৰ হ'ব পাৰে, এই কথাটোক লৈ আচলতে তদন্ত ঘোষণা কৰিব লাগিছিলে। কাৰণ এই কথাটো সৰ্বানন্দ সোণোৱালৰ অজ্ঞাত হৈছে বুলি আমি নাভাবোঁ। তেখেত মাজুলীৰ বিধায়ক, তেখেত মুখ্যমন্ত্ৰী, তেখেত গৃহমন্ত্ৰী, হ'বই নোৱাৰে, তেখেতৰ অজ্ঞাতে হ'বই নোৱাৰে। কিন্তু তেখেতে কি ব্যৱস্থা ল'লে? তেখেতে ব্যৱস্থা এইটো ল'লে যে সেই বুদ্ধিনাথ শ্যাম নামৰ বেচেৰা বুলি কৈছোঁ, বেচেৰা কাৰ্যবাহী অভিযন্তাজনক এতিয়া নিলম্বিত কৰিলে। ইয়াৰ পৰা এইটো কথাই প্ৰমাণ হৈছে যে যিসকল বিষয়াক ওপৰৰ পৰা নিৰ্দেশ দিয়া হয় যে তোমালোকে এইটো পইচা ইয়াত খৰচ কৰা, এই অন্যায় কাম যিটো কৰিবলৈ লগাই দিয়া হয় এই অন্যায় কাম নীৰৱে কৰি যাব লাগিব। আৰু এদিন যেতিয়া অডিট হ'ব, এদিন যেতিয়া এই আনটাইড ফাণ্ডৰ কথাৰ দৰে ঘটনাবিলাক হ'ব, তেতিয়া সেই অফিচাৰজন কিন্তু আকৌ এবাৰ এৰেষ্ট হ'ব, আকৌ এবাৰ তেওঁ জেলত যোৱাৰ ৰাস্তা হ'ব। আৰু যিধৰণে এতিয়া তদন্ত চলিছে, ৰৌ বৰালি কেতিয়াও এই তদন্তৰ আওতালৈ নাহে। নহ'লে হয় পদ্মনাথ চলিহা, অঞ্জনাব চলিহা দুৰ্নীতিগ্ৰস্ত হ'ব পাৰে, আমি নকওঁ, তদন্তত এই কথাটো ওলাব। কিন্তু এই কথাটো আজি জলজত পলপট হৈছে যে ৰাণী নৰহৰ টেলিফোন কল, ৰাণী নৰহৰ গুণ্ডাগিৰিৰ কাৰণে, ৰাণী নৰহৰ ধমকিৰ কাৰণে এগৰাকী কেন্দ্ৰীয় মন্ত্ৰীয়ে যদি ধমকি দি কয় যে আপুনি পইচাটো উলিয়াই দিয়ক, এজন এডিচিয়ে কিন্তু সেইটো অস্বীকাৰ কৰাটো বৰ সহজ কথা নহয় এই ছিষ্টেমত। গতিকে এই কথাটো যিহেতু এতিয়া ওলাই গৈছে, এতিয়া প্ৰথমতে কাক এৰেষ্ট কৰিব লাগিছিল, প্ৰথমতে কাক জেৰা কৰিব লাগিছিল? ৰাণী নৰহক। কিন্তু আচৰিত কথা, চৰকাৰ সলনি হ'ল, কিন্তু চৰকাৰৰ কংগ্ৰেছৰ দিনৰ সেই মন্ত্ৰীসকলক ৰক্ষণাবেক্ষণ দিয়াৰ ব্যৱস্থা আজিলৈকে চলি আছে, এই কথাটো ৰাণী নৰহৰ এই ঘটনাটোৱে প্ৰমাণ কৰিছে। মই দেখিবৰ যেমান আপোনাৰ ওচৰত গৈছোঁ যে যিবোৰ তদন্ত হৈ আছে তাত বিভিন্ন তদন্তত দেখা আছে মাজে মাজে দুই এজন মন্ত্ৰীক মাতি অনা হৈছিল, গৌতম ৰায়ক মাতি অনা হৈছিল, অকণ বৰাক মাতি অনা হৈছিল, আজি ৰাণী নৰহৰ এই গোচৰটো দেখা গ'ল, যে মূলত এইটো হৈছে নেকি যে কংগ্ৰেছৰ শীৰ্ষ নেতাসকলক ব্লেকমেইলিং কৰোৱা হৈছে, যে ভয় খুওৱা হৈছে, নীলমণি সেন ডেকাক ভয় খুওৱা হৈছে যে বেছি আমাৰ বিৰুদ্ধে চিঞৰ বাখৰ নকৰিবা, দৰকাৰ হ'লে তোমালোকক আমি গ্ৰেপ্তাৰ কৰিব পাৰোঁ, সেইবাবে তেওঁলোকে এনেধৰণৰ ভাবুকি প্ৰদান কৰিছে নেকি? আচলতে সঁচাকৈ তদন্ত কৰিব বিচৰা নাই, কংগ্ৰেছী নেতাক ভাবুকি দিয়াৰ উদ্দেশ্যে এই কাম কৰা হৈছে নেকি? চাওক, এইখন অসমত চি আই ডিৰ বিৰুদ্ধে ভিজিলেঞ্চে গোটেই গোচৰ পঞ্জীভুক্ত কৰিব লগা হৈছে, কি এখন দুৰ্ভগীয়া অসম, এটা তদন্তকাৰী গোটৰ বিৰুদ্ধে আন এটা তদন্তকাৰী গোটে আজি গোচৰ পঞ্জীয়ন কৰিছে। আজি যিটো যোৰহাটৰ কথা কোৱা হৈছে, এ ডি চি গৰাকী তেওঁ স্পষ্টভাৱে তেওঁ ভাতৃয়ে যিখিনি কথা কৈছে ইয়াৰ প্ৰতিফলনটো হ'ব লাগিছিল, প্ৰকৃততে তেওঁক যিখিনি এইখিনি কথা সোধা পোছা কৰাত নিশ্চয় তেওঁ কৈছে, কিন্তু এইগৰাকী পুলিচে তেওঁৰ ভাষ্যটো তাত পঞ্জীভুক্ত কৰিছে নে নাই, তেওঁলোকে এইটো সলনি কৰিব পাৰে, কাৰণ ৰাণী নৰহৰ ৰক্ষণাবেক্ষণ দিবলৈ তেওঁলোকে সলনি কৰিব পাৰে। গতিকে তেওঁক 164ৰ আণ্ডাৰত তাৎক্ষণিকভাৱে আদালতত তেওঁৰ স্বীকাৰোক্তিসমূহ পঞ্জীভুক্ত কৰিলেহে প্ৰকৃততে তদন্তটো গতটো সুন্দৰভাৱে আগবাঢ়ি যাব। আজি এই গোচৰত ৰাণী নৰহক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিব লাগিছিল, এই গোচৰত সেই সময়ৰ উপায়ুক্তৰ এটা দায়বদ্ধতা আছিল, উপায়ুক্তকো সোধা পোছা কৰাৰ এটা ইয়াৰ ফল নিশ্চয় আছিল। আজি উপায়ুক্তৰ ক্ষেত্ৰত
একো ব্যবস্থা লোৱা নহল, ৰাণী নহৰ ক্ষেত্ৰত একো ব্যৱস্থা লোৱা নহল, আজি অমৰেন্দ্ৰ নাথেও বহু কথা কৈ গৈছিল এক্সাইজ ডিপাৰ্টমেণ্টত, অমৰেন্দ্ৰ নাথক বহুদিন ৰক্ষণাবেক্ষণ দিলে এইখন চৰকাৰে, শেষত উপায়বিহীন হৈ অমৰেন্দ্ৰ নাথক যদি গ্ৰেপ্তাৰ কৰিলে, আৰু তেওঁৰ বক্তব্যটো স্পষ্ট হৈছে যে সংবাদ মাধ্যমৰ আগতো দুই এটা কথা তেওঁ কৈছে যে ইয়াক ৰৌ বৰালি যে সাৰি যাব এই কথাটো স্পষ্ট হৈছে, অৰ্থাৎ আমি জনগণই নীতি আদৰ্শৰ দুৰ্নীতিৰ বিৰুদ্ধে ইয়াক প্ৰত্যাহ্বান জনাই আছোঁ যদিও ওপৰ মহলত কিন্তু কংগ্ৰেছ বিজেপি এজিপিৰ প্ৰশ্ন অহা নাই, তেওঁলোকে কিন্তু ওপৰ মহলত নিশাৰ ভিতৰত একেলগে বহি কথা বতৰা পাতি তেওঁলোকৰ সমস্যাটো নিজৰ ভিতৰতে বুজাবুজি কৰা বুলি আমাৰ অনুভৱ হয়। ঠিক তেনেকৈ যদি আজি আপুনি সেই কংগ্ৰেছ দিনৰ মন্ত্ৰীসকল ঠিক আছে তেওঁলোকে কোনো ফাইলত নোট দিয়া নাই টেলিফোনেদি কৈছে, তেনেহ'লে এই কথাটোতো ইয়াৰ মাজত আহিব, কাৰণ এই কথাটো মই এইধৰণেই কৈছোঁ এইকাৰণে যে চি এম যিটো ভিজিলেঞ্চত যেতিয়া অকণ বৰা বা নীলমণি চন্দিয়াকক মতা হৈছিল, যেতিয়া চি এম ভিজিলেঞ্চত গৌতম ৰায়ক মতা হৈছিল, তেতিয়া সেই সময়ৰ আৰক্ষী অধীক্ষকজনে এডিজিপিক কৈছিল মই জনামতে যে ছাৰ তেওঁলোকে যদি নোট দিয়া নাই তেওঁলোকৰ সম্পত্তি বহিৰ্ভূত যিসমূহ আয় বহিৰ্ভূত সম্পত্তি আছে এই সম্পত্তিসমূহ পৰীক্ষা কৰিলে তেওঁলোকক আমি তাৎক্ষণিকভাৱে সেই গোচৰ সম্পৰ্কত আমি গ্ৰেপ্তাৰ কৰিব পাৰোঁ, আনকি এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ এই গোচৰটো আমি পঠিয়াব পাৰোঁ। কিন্তু এতিয়ালৈকে আপোনালোকে মন কৰিছে কোনো ডাঙৰ ডাঙৰ বিষয়া আই এছ অৰ কোনো ডাঙৰ বিষয়া গ্ৰেপ্তাৰ হোৱা নাই, আৰু এই আমাৰ দলৰ বিষয়াসকলে কাৰ নিৰ্দেশত চলে, তেওঁলোকৰ কলিজা আছে যে ওপৰৰ পৰা পৃষ্ঠপোষক নাথাকিলে বা ওপৰৰ পৰা যদি নিৰ্দেশ নাথাকে তেওঁলোকে এনেধৰণৰ কাৰ্যকলাপত জড়িত হ'ব পাৰিব। গতিকে আজি এই চৰকাৰৰ আমি দেখিছোঁ সকলো ক্ষেত্ৰতে ক'ৰবাত বুজা পৰা হৈছে, ক'ৰবাত স্থবিৰতা আহি পৰিছে, গতিকে আমাৰ মতে বিশ্বাস আছে এই চৰকাৰে এটা পৰিৱৰ্তন আনিব, কিন্তু এই পৰিৱৰ্তনৰ দুৰ্নীতিকে ৰোধ কৰাৰ ক্ষেত্ৰত কিন্তু তেওঁলোকে অকল পুথি খলিহনাবিলাকক গ্ৰেপ্তাৰ কৰি ক্ষান্ত আছে, ৰৌ বৰালিৰ ক্ষেত্ৰত ইয়াতে বহু মানুহ গ্ৰেপ্তাৰ হ'বলগীয়া আছে কিন্তু তেওঁলোকে সেইসকলকতো সৎসাহস নাই বা গ্ৰেপ্তাৰ কৰিব নোৱাৰে। গতিকে আজি আমি বিচাৰিছোঁ যে প্ৰতিটো বিভাগত আজিও দুৰ্নীতি চলি আছে, দুৰ্নীতি বন্ধ হোৱা নাই, দুৰ্নীতিৰ পথটো সলনি হৈছে। আজি আপুনি দেখিছে এজন দ্বিতীয় ঘোষৰ বিৰুদ্ধে বিভিন্ন সংবাদ মাধ্যমত এই বাতৰি প্ৰকাশ পাইছে, সেই ৰাকেশ পালৰ এগৰাকী আত্মীয় হয়, সেই ঘোষজনে কামৰূপ জিলা পৰিবহণ বিভাগক কেনেকৈ লুণ্ঠন চলাই আছে, আজি কিন্তু তেওঁৰ বিৰুদ্ধে ইমান বাতৰি প্ৰকাশৰ পিছত কোনো গোচৰ পঞ্জীভুক্ত হোৱা নাই। ঘোষ কাৰ মানুহ, ঘোষ কাৰ আপোনাৰ ওচৰত যাম ধ্ৰুৱজ্যোতি তালুকদাৰ, যে আপোনালোকৰ গোটেই বিষয়ে আপোনালোকে এ পি এছ চি লোকসেৱা আয়োগৰ ক্ষেত্ৰতো লাগিছিল, লোকসেৱা আয়োগৰ তদন্তৰ ক্ষেত্ৰত কি কয়, আপোনালোকে কি দেখা পাইছে? লোকসেৱা আয়োগৰ তদন্তৰ ক্ষেত্ৰত যদি আমি ক'বলৈ যাওঁ, যিখিনি মানে যিখিনি মানুহৰ এগেইনষ্টত এইখিনি কি হৈ আছে এতিয়ালৈকে আমি সেইখিনি দেখিবলৈ পাইছোঁ। আৰু বাকী আমি তেতিয়া আগতেও কৈছোঁ যে সুমিত্ৰা পাটিলৰ দুগৰাকী সন্তানে পাইছে, আগৰ অধ্যক্ষ তাৰাপ্ৰসাদ দাসৰ সন্তানে পাইছে, তেওঁলোকক কিন্তু এতিয়ালৈকে তদন্তৰ আঁতৰলৈ অনা হোৱা নাই। আৰু আটাইতকৈ ডাঙৰ কথা, সুমিত্ৰা পাটিলক তেওঁলোকে কংগ্ৰেছে বিজেপিয়ে এতিয়া আঁকোৱালি ল'লে। এতিয়া অকণমান আগতে আমাৰ ডাঙৰীয়া নিকিবু জামান ডাঙৰে যিটো কথা ক'লে, মই সেই বিষয়ে দুটা শব্দ ক'ব বিচাৰিছোঁ যে প্ৰসেনজিৎ কুমাৰ ঘোষ সম্পৰ্কত ৰাকেশ পালৰ ভাগিনীয়েক, তেওঁৰ পত্নীৰ নাম হৈছে প্ৰীতিলেখা ডেকা, তেওঁ হৈছে ৰাকেশ প্ৰসেনজিৎ ঘোষৰ ঘৈণীয়েক আৰু ৰাকেশ পালৰ ভাগিন বোৱাৰী। এওঁলোক দুগৰাকী হৈছে আটাইতকৈ মানে এনেকুৱা দুজন ব্যক্তি যাৰ ছিলেকশ্যনটো আটাইতকৈ সন্দেহজনক। এবাৰ তেওঁলোকে 2010 চনত ছিলেকশ্যন পাইছিল এ পি এছ চিত এজ এ টেক্স ইন্সপেক্টৰ, তেতিয়া আছিল ৰাকেশ পাল তাৰ মানে সদস্য এ পি এছ চিৰ। 2013 চনত যেতিয়া ভাৰপ্ৰাপ্ত অধ্যক্ষ হ'ল, তেতিয়া এই দুগৰাকীয়ে আকৌ ছিলেকশ্যন পালে এ পি এছ চিত। প্ৰসেনজিৎ কুমাৰ ঘোষে পালে এজ এ দ্বিতীয় আৰু প্ৰীতিলেখা ডেকাই পালে আপোনাৰ এজ এ চাকল মানে এ চি এছ। এ চি এছ হোৱাৰ পিছত তেওঁক এতিয়া বৰ্তমান প্ৰীতিলেখা ডেকাই কাৰ্যনিৰ্বাহ কৰি আছে আপোনাৰ ছয়গাঁও চাৰ্কল অফিচাৰ হিচাপে। এতিয়া তাতকৈ ডাঙৰ কথাটো হ'ল যে প্ৰসেনজিৎ কুমাৰ ঘোষ মাত্ৰ 3 বছৰৰ অভিজ্ঞতাবস্ত এগৰাকী ব্যক্তি, যাৰ বিৰুদ্ধে এতিয়ালৈকে যথেষ্ট সংখ্যক অভিযোগ আহিছে, সেই ব্যক্তিগৰাকীয়ে আজিৰ তাৰিখত কামৰূপ মহানগৰ জিলাৰ দ্বিতীয় হিচাপে কাৰ্যনিৰ্বাহ কৰি আছে। ইয়াতে ডাঙৰ কথাটো হ'ল এনেকুৱা ধৰণৰ যে 3গৰাকী এ চি এছ বিষয়া ইতিমধ্যে আটক হৈছে মানে গ্ৰেপ্তাৰ হৈছে। তেওঁলোকে কিছু কাগজ পত্ৰটো যোৱা 6 মাহ বা 1 বছৰ যিখিনি দিন কাৰ্যনিৰ্বাহ কৰিছিল, তেওঁলোকে যথেষ্ট সংখ্যক চৰকাৰী নথি পত্ৰত মাটি বাৰী সংক্ৰান্তীয় কাগজত তেওঁলোকে ইতিমধ্যে স্বাক্ষৰ কৰিছিল। সেই যিবিলাক কাগজ পত্ৰ তেওঁলোকে চৰকাৰী মানে চৰকাৰীভাৱে তেওঁলোকে স্বাক্ষৰ কৰিছিল, সেই কাগজ পত্ৰসমূহৰ এতিয়া কি হ'ব? ইয়াৰ পিছত 13 চনত যিখিনি মানুহ ছিলেকশ্যন পাইছে, সেই গোটেইখিনি যদি কিবা কাৰণত ৰাকেশ পালে বদমাচিৰে দিয়া বুলি ওলায়, সেই মানুহখিনিয়ে যিটো প্ৰশাসন ব্যৱস্থা আজি 2 বছৰ ধৰি চলালে তেতিয়া কি হ'ব? আৰু এতিয়া প্ৰসেনজিৎ কুমাৰ ঘোষ এই যিজন মানুহে কামৰূপ মহানগৰ দ্বিতীয় হৈ আছে, যিখন জিলাত আটাইতকৈ বেছি ৰাজহ সংগ্ৰহ হয়, যিখন জিলাত আটাইতকৈ বেছি গাড়ী পঞ্জীয়ন হয়, সেই জিলাখনৰ আজিৰ তাৰিখত তেওঁ 3 বছৰ অভিজ্ঞতাবস্ত এগৰাকী বিতৰ্কিত বিষয়া দ্বিতীয় হৈ আছে,
রাকেশ পালৰ নিচিনা ব্যক্তিৰ আত্মীয় হোৱাৰ পিছতো এনেকুৱা এটা বিতৰ্কিত সময়ত তেওঁ কিয় গুৱাহাটী মহানগৰত চন্দ্ৰমোহন পাটোৱাৰ নিচিনা গৰাকী ব্যক্তি এজনে পৰিবহণ বিভাগ স্বচ্ছ বুলি কৈছে তেওঁ কি কাৰণে ইয়াৰ পদবীত এনেকৈ ৰাখিছে আৰু সেই পদবীটোক লজ্জানত কৰিছে আমি বুজিব পৰা নাই ঠিক আছে মই মোৰ অৰুণাভ চলিয়া অঞ্জনাভ চলিয়াৰ ভাতৃ আমাৰ মাজত আছে অৰুণাভ যে দাদাই আপোনাৰ দাদা ইতিমধ্যে এতিয়া দাদা জেলত আছে দাদাই আৰু কিবা কৈছিল নেকি যে আনটাইড ফাণ্ডৰ ধন অপব্যৱহাৰ কৰা বুলি গ্ৰেপ্তাৰ কৰা হৈছে তেওঁৰ তাত আৰু কিবা এনেধৰণৰ তথ্য আছিল নেকি যে আনটাইড ফাণ্ড অপব্যৱহাৰ হৈছে কোৱাত বহুখিনি কৈছে তেনেকুৱা ধৰণৰ তথ্য যিবিলাক অভিযোগ আহিছে অভিযোগবিলাকৰ ভিতৰত আহিছে এখন ছেল্ফ চেক সম্বন্ধীয় এটা বিতৰ্ক আহিছে ছেল্ফ চেক মানে এনেকুৱা ধৰণৰ হৈছে ধৰক জ্ঞানজ্যোতি বুলি এখন আঁচনি আছিল জ্ঞানজ্যোতি আঁচনি স্কুলৰ ছাত্ৰ ছাত্ৰীবিলাকে পইচা পাইছে তাৰ পৰা এতিয়া ছাত্ৰ ছাত্ৰীবিলাকৰ নামত একাউণ্ট নাথাকে তেওঁলোকৰ নামত চেকখন দিয়া হয় ধৰক ছাত্ৰজনৰ নাম অতনু ভূঞা অতনু ভূঞাৰ নামত এখন চেক সেই চেকখন বেংকত উলিয়াবলৈ যাওঁতে পিছফালে যিখন দিদীয়জনে চাইনটো এটেচ কৰি দিব লাগে সেইখনক ছেল্ফ চেক বুলি ধৰা হয় এতিয়া কথা হ'ল যে অঞ্জনা চলিহা ইমান টকাৰ ছেল্ফ চেক ড্ৰ কৰিছিল ছেল্ফ চেক মানে তেনেকুৱা ধৰণৰ সেইবিলাক বেনিফিচিয়াৰী পাইছে এতিয়া সেইটো তদন্ত হ'ব লাগে সঁচাকৈ তেওঁলোকে পাইছিল নে নাই ষ্টুডেণ্টখিনিয়ে জ্ঞানজ্যোতি আঁচনিৰ তাৰপিছত জ্ঞানজ্যোতি আঁচনিৰ অধীনত কিবা এখন তাত কালচাৰেল শ্ব' এটা হৈছিলে তাত আৰ্টিষ্টক দিবলৈ আৰ্টিষ্ট তেতিয়াতো চেক নলয় আৰু যেতিয়া ৰাতি ফাংচনখন শেষ হ'ল আৰ্টিষ্টক কেছ দিবলগীয়া হ'ল তেতিয়া কেছ দিবলগীয়া হ'লে সেইখিনি ছেল্ফ চেক ড্ৰ কৰি পেলাই সেই পইচাখিনি কালেক্ট কৰা হৈছিল অফিচৰ একাউণ্টেণ্টে নি পেলাই তেওঁলোকক চহী কৰাই পেলাই সেই পইচাখিনি দিছে সেই পইচাখিনিতো অঞ্জনাভ চলিহাই মৰা নাই তাৰ যদি এপইচাও যদি 10 টকা এটাও অঞ্জনাভ চলিহাৰ পকেটত আহিছে বা অঞ্জনাভ চলিহাৰ একাউণ্টত আহিছে বা অঞ্জনাভ চলিহাৰ ঘৰলৈ আহিছে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা লওক কিন্তু যিহেতু সেইখিনি আৰ্টিষ্টক দিব আৰ্টিষ্টে কেতিয়াও হেৰি নলয় আপোনাৰ চেক নলয় চেক নলয় তেওঁলোকে গান গালে গান গোৱাৰ পিছত তেখেতক পইচা দিবলগীয়া হ'ল পইচা দিয়া তেওঁলোকে সেইখন ছেল্ফ চেক দি উলিয়ালিছে সেইখিনি অঞ্জনাভ চলিহাৰ হাতেও চোৱা নাই সেইখিনি সেইখিনি একাউণ্টেণ্টে ভগাই দিছে কোনে কিমান পায় তেওঁলোকৰ চাব কমিটি আছিল আপুনি কৈছিল কিবা তিতাবৰ টকা এটাৰ কথা কৈছিল তিতাবৰ কথা এটা হয় এইটো ভোট জলকীয়া সম্বন্ধকৈ এগৰাকী মহিলা তেখেতে অসমৰ বিভিন্ন ধৰণৰ ৰেকৰ্ড কৰিছে কিবা ভোট জলকীয়া খাই আপোনাৰ গিনিছ বুকত ৱৰ্ল্ডত ৰেকৰ্ড কৰিছে গিনিছ বুকত ৱৰ্ল্ড ৰেকৰ্ড তেওঁ আমেৰিকালৈ গৈছিল তেতিয়া মুখ্যমন্ত্ৰী তৰুণ গগৈ আছিল মুখ্যমন্ত্ৰী তৰুণ গগৈৰ ওচৰত তেখেতে এখন এপ্লিকেশ্যন এখন দিলে আবেদন এখন জনালে যে মই ভোট জলকীয়া খাবলৈ মানে এনেকুৱা ৰেকৰ্ড কৰিবলৈ যাওঁ গিনিছ বুকত নামটো উঠিব তৰুণ গগৈয়ে ক'লে যে ভাল বস্তু এইটো এইটো মই যোৰহাটৰ দিছিলে লিখি দিছোঁ আপুনি তাৰ পৰা পইচাটো লৈ ল'ব তেখেত আহিলে এইখন দিলে সেইখিনি সময়ত মুখ্যমন্ত্ৰী আয়ুক্ত সচিব আছিল ভানু ডাঙৰীয়া এম জি ভি কে ভানু ভানুৱেও এটা হোৱাটছএপ মেছেজ কৰি দিলে বিশাল চোলাংকীলৈকে বিশাল চোলাংকী সেইটো হোৱাটছএপ কৰিলে টকাটো দিব লাগে আৰু তেনেকুৱা ধৰণৰ আৰু তেতিয়া বিশাল চোলাংকীয়ে সেইখন কাগজ ADC প্লিজ পাৰ্চু বুলি ক'লে মানে পইচাটো দিব লাগে সেইটো লিখি দিছে ADCয়ে ল'লে লোৱাৰ পিছত তেখেতে ভোট জলকীয়া কিবা কিবি খাই ৰেকৰ্ড চেকত কৰি আহিলে অসমৰ গৌৰৱো হ'ল কিমান টকা দিয়া হ'ল 5 লাখ টকা দিছিলে বোধ হয় 5 লাখ টকাৰ চেক দিয়া 5 লাখ টকাৰ চেক দিয়া হ'ল তেখেতৰ নামত মিছেছ তামুলী নামত তাৰপিছত যেতিয়া অডিট হ'ল অডিট হওঁতে দেখিছে এই 5 লাখ টকা কেনেকৈ ভোট জলকীয়া আনটাইড ফাণ্ডৰ পইচা দি ভোট জলকীয়া খাব নোৱাৰে তেতিয়া যেতিয়া উপায়ুক্তক ধৰিলে উপায়ুক্ত ক'লে মে মেনে কা কা ভোট জলকীয়া খায় যিচনে খায় উচকো ধৰো ইচকো পুছো মেনে তো চেক মেনে চাই নিকে না ADCনে কৰে ADCকো পুছো মে থোৰা ভোট জলকীয়া খায় হয় এই সেই ধৰণৰ কৈছে ঠিক এনেধৰণৰ আনটাইড ধন কেতিয়াবা ৰাজনৈতিক কাৰণত বেলেগ কামত ব্যৱহাৰ হয় এতিয়া তদন্ত কৰিছে এতিয়াও হ'ব তেনেকুৱা ঘটনা এটা সেইদিনা ভাল ঘটনা এটা হৈছে কিছু সময়ৰ আগতে একেটা কথা অৰুণাভে কৈছে কেইদিনমান আগতে আমি দেখা পাইছিলোঁ গুৱাহাটী মহানগৰীৰ মাজমজিয়াত মালাকাৰ নামৰ এজন KFCৰ কৰ্মচাৰী নিশা আহি থকা অৱস্থাত পুৱতি নিশা আহি থকা পাছত বিদ্যুৎ পুষ্ট হৈ তেওঁৰ লগে লগে মৃত্যু হৈছিল লগে লগে জু ৰোডৰ সুগম পথৰ একাংশ লোকে চিঞৰ বাখৰ কৰিছিল জিলা উপায়ুক্তৰ ফালৰ পৰা তাত প্ৰেৰণ কৰাইছিল এজন অতিৰিক্ত উপায়ুক্তক আৰু তেওঁলোকে কৈছিল যে লগে লগে ক্ষতিপূৰণ দিব লাগে বুলি কৈছিল আৰু অতিৰিক্ত উপায়ুক্ত উপায় নাপায় কোনোবা এটা ফাণ্ডৰ পৰা টকা দি থৈ গৈছিল সেইটো হয়তো কোনোবা আনটাইড ফাণ্ডৰ টকা দি থৈ গ'ল কালি পৰিলেও তদন্ত হ'লে সেই টকাটো ক'ত অতিৰিক্ত উপায়ুক্তই খালে বুলিও কালি ধৰা পৰি যাব পাৰে এনেধৰণৰ ঘটনা সংঘটিত হয় কমল মেধি মোৰ তাতো সময় বেছি নাই কি কয় শেষত নহয় বৰ ইণ্টাৰেষ্টিং ঘটনা কেইটামান ঘটিছে আপুনি শেহতীয়াভাৱে দুলাল মালাকৰৰ কথাটো ক'লে মাজুলীৰ ঘটনাটোত ওপৰৰ পৰা ফোন কৰি ক'লে যে যিহেতু CM যাব অন্যান্য মন্ত্ৰীবৰ্গ যাব আপুনি পইচাটো খৰচ কৰি কেনেকৈ কৰে নাজানো এইটো আপুনি এৰেঞ্জ কৰক আৰু এজন কাৰ্যবাহী অভিযন্তাই পকেটৰ পইচাৰেতো আৰু এটা মন্ত্ৰীসকলক আপ্যায়িত কৰাৰ অনুষ্ঠান এটা কৰিব নোৱাৰে গতিকে তেওঁৰ ফাণ্ডৰ পৰা কৰিলে আৰু নিশ্চয় তেওঁ ওপৰৰ যিয়ে ফোন কৰিছে তেওঁ পকেটৰ পৰা খৰচ কৰিবলৈ নিশ্চয় কৰে কাৰণ এইটো বহুত ডাঙৰ টকা পইচাৰ কথা গতিকে তেওঁকো কৈছে চাগে যে জলসম্পদৰ পইচাৰ পৰাই খৰচ কৰে
এতিয়া তেওঁক নিলম্বিত কৰিছে আৰু চাই থাকক কেইদিনমান পিছতে কোনোবা এটা গোচৰ ৰুজু কৰিব কোনোবা সংগঠনে হয়তো তাত গোচৰ ৰুজু কৰিব তাৰ পিছত দেখিব এই মানুহজন এতিয়া এৰেষ্ট হ'ব জেললৈ যাব এতিয়া আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো আহিছে এই আমাৰ অঞ্জনা চলিহাৰ গোটেই কথাটোৰ পৰা ভোট জলকীয়া খোৱাৰ কাহিনীৰ পৰা আৰম্ভ কৰি আমিতো দেখিছিলোঁ যে ভোট জলকীয়া খাবলৈ আমেৰিকা যোৱা নিউজটো ওলাইছে আমি ভাবিছিলোঁ যে এইটো ব্যক্তিগতভাৱে খুবেই ভাল গতিকে এইটো ভালেই হৈছে আমেৰিকালৈ পঠোৱা কথাটোৰ লগতো যে এটা কেলেংকাৰী জড়িত হৈ গৈছে এই কথাটো মানে বৰ আমোদজনক এফালে আৰু এফালে খুব মানে অঞ্জনা চলিহাৰ দৰে অফিচাৰৰ কাৰণে বৰ ট্ৰেজিক কাৰণ এম জি কে ভানু সদায় এটা ক্ষমতাশালী মানুহ তেওঁ যদি হোৱাটছএপ কৰিছে দিবই লাগিব ৰাণী নৰহে যদি ফোন কৰিছে পইচা দিবই লাগিব এতিয়া এই গোটেই কথাটো যদি অঞ্জনাব চলিহাই তেখেতৰ স্বীকাৰোক্তিত কয় আমি ভাবোঁ আমাৰ ফালৰ পৰা এটাই দাবী যে এই কথাবিলাকৰ একদম নিৰহ নিপানিকৈ এইবিলাকৰ তদন্ত হ'ব লাগে একদম প্ৰত্যেকজন মানুহ যিকেইজন মানুহ এই গোটেই ঘটনাটোত জড়িত হ'ব সেইটো ৰাণী নৰহে হওক বিশাং চোলাংকিয়ে হওক তেওঁলোক যাতে হাৰি যাব নোৱাৰে তেনেকুৱা ব্যৱস্থা এটা যদি হয় তেতিয়াহে আমি ভাবিম যে সৰ্বানন্দ সোণোৱালৰ দুৰ্নীতিৰ বিৰুদ্ধে শূন্য সহনীলতাটো এইটো নাটক নহয় এইটো ভুৱা নহয় সঁচাকৈ তেওঁ নেকিবুৰ জামান শেষত গৈছোঁ অতি কম সময় দিম আপোনাৰ সময় কম আছে মোক শেষত কওক আপুনি 164ত আদালতত গৈ ষ্টেটমেণ্ট দিব পাৰিব বুলি কৈছে এতিয়া অঞ্জনাব চলিয়াই সেই ষ্টেটমেণ্ট দিবলৈ হ'লে আৰক্ষীয়ে তেওঁক নিব লাগিব তেওঁ নিজাববীয়াকৈ যাব পাৰিব দাবী কৰে বা অনুৰোধ কৰে যে মই 164ত মোৰ স্বীকাৰোক্তি আপোনালোকে গ্ৰহণ কৰিব লাগে নিশ্চয় আদালতে তেওঁৰ স্বীকাৰোক্তিটো গ্ৰহণ কৰিব তেওঁ এতিয়া পুলিচে দি 161ৰ ষ্টেটমেণ্টটো বিচাৰ প্ৰক্ৰিয়াত কিন্তু গ্ৰহণযোগ্য মানে আইনৰ দৃষ্টিত নহয় গতিকে এতিয়া তেওঁ যি লিখে যি কৰে তেওঁলোকে কৰি দিব কাৰণ ডাঙৰ ডাঙৰ ৰৌ বৰালিবিলাকৰ নাম হয়তো আঁতৰাই পেলাব গতিকে তেখেতক আদালতত দিয়াৰ সময়ত তেখেতে আদালতত আবেদন কৰক যে মই 164 ধাৰা ভাৰতীয় ফৌজদাৰী আইনৰ অধীনত মোৰ জমাবন্দী মই লিপিবদ্ধ কৰিব বিচাৰিছোঁ এতিয়া আদালতে তেওঁ জমাবন্দী লিপিবদ্ধ কৰিলে গোটেই ভৱিষ্যত আৰু গোটেই বিষয়টো ইয়াত সুন্দৰভাৱে প্ৰতিষ্ঠিত হ'ব আৰু যেতিয়া মই বিশ্বাস কৰোঁ তাৰ আধাৰত অতলঞ্চ যথেষ্ট আগুৱাব পাৰি নিকিবুৰ জামান বহুত বহুত ধন্যবাদ অৰুণাব চলিয়া ধ্ৰুৱজ্যোতি তালুকদাৰ কমল মেধি সকলোকে ধন্যবাদ জনাইছোঁ মোৰ সময় শেষ হৈছে অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ শুভৰাত্ৰি